ৰাতিপুৱাই ৰাতিপুৱাই এই বস্তু এটা আহিলে কি বস্তুটো চাওঁগৈ বলকচোন সোহানীয়ে কৈ আছে মোক চাবলৈ এইটো দেখিলেনে বক্সটো পটাৰী হুইল আমি পেকেট খুলিছোঁ কিন্তু খুলিছোঁ যদিও আমি সম্পূৰ্ণ চেনিটাইজ কৰি লৈছোঁ গতিকে কোনো অসুবিধা নোহোৱাকৈ এয়া চুইছোঁ এইটো হ'ল পটাৰী হুইল এইটো বনাব এতিয়া তাই এতিয়াতো স্কুল বন্ধ বন্ধ কাৰণে কি কৰিবনো সকলোৱে এক্টিভিটিবিলাক কমি গৈছে এটা শিকিব পৰা বস্তু বুলি মই ভাবিছোঁ আৰু যে অকণমান শিকিব পাৰিব ইয়াৰ থ্ৰুৱেদি ল'ৰা ছোৱালীবোৰতো এতিয়া বহি বহি হয়তো মোবাইল বহুতৰ ল'ৰা ছোৱালী তেনেকুৱাই হৈছে এতিয়া অনলাইন ক্লাছবিলাকৰো ইহঁতৰ বন্ধ হৈ আছে কাৰণে কি কৰিব এইটো কাৰণে অনলাইন আনিছে ক'ত আছে বেটি ফ্লিপকাৰ্ট হয় নেকি কেইটকা লৈছে হয় নেকি ঠিক আছে বাকীখিনি মই দেখুৱাই থাকিম আপোনালোকক তাৰপিছত কি কি আছে এইবিলাক কি কালাৰ দিব পাৰি নি বনাবলৈ আৰু এইটো হ'ল হেৰি মাটিখিনি এতিয়া খচকি থাকিব লাগিব এইখিনি এইটো কি বেটেৰীটো কোনটো লগাই আছিল তহে দেখিবলৈ চাওঁ কেনেকুৱা ওপৰৰ পৰা এইটো বস্তু অ এইটো ঘূৰি ঘূৰি থাকিব তুমি দেখাবা দেই অথনি ৰাতিপুৱা কৈছিলোঁ যে বস্তু এটা আনিছোঁ বুলি সোহানী আনিছে বুলি এতিয়া আপোনালোকে চাব তাই কৰি আছে আৰু ক'ব কেনেকুৱা হৈছে মই কেমেৰাটো তললৈ দি দিছোঁ চাব কাটি দিয়া বেটেৰীটো ল' হৈ গৈছে নি জানো এনেকুৱা লাগি আছে ন একো না ভালে লাহে লাহে চলি বেছি চলাই দিছে কাৰণে বেটেৰীটো কমতি আৰু কিমান চলালা আৰু ফোন এতিয়া ইমান সোনকালে যাব না দেচোন মই ফোন কৰিছোঁ টান হৈছে নি কৰা এতিয়াখিনি শেষে কৰি পেলালা সেইটোতো বনোৱা নাই সেইটো গোটাটোকে গোটেই পেকেট এইটো পেকেট এনে পায় ৰাতিপুৱাৰ পৰা সোহানীয়ে চলাই চলাই বেটেৰী ডাউন কৰি পেলাইছে সেইকাৰণে এনেকুৱা এনেকুৱা চলিছে মই ভিডিঅ' কৰোঁ কৰোঁ মানে তাই বেটেৰী শেষেই হ'ল পৰা কৈছে আৰু অকণমান পাৰক নোৱাৰ ইটালী শ্লাইফৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ নিশ্চয় আপোনালোক ভালে আছে আৰু ময়ো ভালে আছোঁ আৰু মোৰ ছাইডত এগৰাকী বাইদেউ আহিছে বাইদেউগৰাকী এইগৰাকী কাম কৰি আছে কালি ভিডিঅ'টো আৰু কৰা নহ'ল কিয়নো সোহানীয়ে গোটেই ঘৰ দুৱাৰ অৱস্থাহীন কৰি পেলালে বোকা খচকি তাৰ লগত যিটো পটাৰী কিটৰ লগত যিটো ক্লে' আহিছিলে সেই ক্লেটোকে তাই খচকি খচকি অলপ বনালে কিন্তু বৰ বেছি পাৰফেক্ট হোৱা নাই কিয়নো নতুনকৈ আনিছে তথাপিও আৰু বনাইছে আৰু এতিয়াতো একো বিশেষ ইমান কামো নাই অনলাইন নাই অনলাইনবোৰ দিয়া নাই এতিয়া ছামাৰ ভেকেশ্যন সিহঁতৰ কিনো কৰিব আকৌ দৈনন্দিন নতুন নতুন বস্তু তাইক দৰকাৰ হৈ থাকে
কালি সেইখিনি করিলে আজি আকৌ বেলেগ করব তেনেকুৱা ধৰণৰ কিন্তু থাপি আপোনালোকক অকমান দেখুৱালো কিন্তু ভাল লাগে চাই আজিকালিতো এনেকুৱা ধৰণৰ মানে আগতে যেটো প্ৰচলন হৈছিলে বাসন বৰ্তনৰ মাটিৰ কিন্তু আজিটো নহয় হয়তো সাগে আগৰ দিনৰ মানুহে এবুৰতে খাই কাৰণে বেমাৰ আজাৰো কম হৈছিলে কিন্তু এতিয়া বেমাৰ আজাৰ বহুত বহুত বেছি হৈ গ'ল ভেজাল হোৱাৰ বাবে বাসন বৰ্তনৰ ভেজাল হৈছে মই কিন্তু দেখা নাই দেই কুমাৰ হল কিন্তু আগ মানে সাবলে মোৰ মন যায় আৰু নিজেও কৰি সাবলে মন যায় তাই লগতে অকমান সফটো পুৰালো আৰু অকমান এনে আৰু কিন্তু হৰু সেই কাৰণে কৰিবল বিশেষ নোৱাৰিলো আপোনালোকে দেখিছেনে বাসন বৰ্তন বনোৱা ঠাইখন মই কিন্তু দেখা নাই কিন্তু এবাৰ হলেও যাম বুলি মই ভাবিছোঁ গতিকে আপোনালোকক বিশেষ মই অন্য একো নকওঁয়ে আজিৰ এই ভিডিঅ'টো মই ইমানতে শেষ কৰিম কিয়নো নহ'লে দীঘলীয়া হৈ যাব সেইবাবে ভাবিছোঁ মই আপোনালোকক এটা ৰেচিপি দিবলৈ বিচাৰিছোঁ গতিকে চাবচোন আপোনালোকে ৰেচিপিটো চাই কেনেকুৱা হ'ল সেইখিনি কথা মোক জনাব আৰু আপোনালোকেও বনাব মইতো খাই ভালেই পালোঁ মই ফাৰ্ষ্ট টাইম ট্ৰাই কৰিছিলোঁ কিন্তু বহুতেই ধুনীয়া হ'ল সেইবাবে আপোনালোকক সেই ৰেচিপিটো মই ভিডিঅ' কৰি থৈছিলোঁ গতিকে আপোনালোককো দেখুৱাইছোঁ সেইকাৰণে চাব আৰু মোৰ চেনেলটো যিসকলে নতুনকৈ আহিছে লাইক শ্বেয়াৰ কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰি ল'ব আৰু যিসকলে এতিয়ালৈকে মোৰ ভিডিঅ'সমূহ চাই আছে তেওঁলোকক অশেষ ধন্যবাদ জনাইছোঁ সতৰ্ক থাকক সজাগ থাকক আৰু সচেতন থাকক সকলোৱে ভালে থাকক গতিকে আজিৰ ভিডিঅ'টো মই সেই ৰেচিপিটো দিয়াৰ পিছতে শেষ কৰিম বুলি ভাবিছোঁ বাই বাই। এয়া বুট দালি তিয়াই ৰাখিছিলোঁ আৰু এটা কুকাৰ লৈছোঁ লগত এয়া চিকেন 200 গ্ৰামমান কেঁচা জলকীয়া আৰু পিঁয়াজ আৰু এতিয়া এই কুকাৰটোতে মই সকলোখিনি দি অলপমান পানী দি দিম লগতে আদা নহৰু দি দিছোঁ দেখুৱাই থকাৰ দৰে মই সকলোখিনি বস্তু ইয়াত দিলোঁ হালধিও দি দিলোঁ আৰু অলপ পিছত ইয়াত মই গোটেই মছলা দিম যিমান আন্দাজ মতে দিব লাগিব জিৰা ধনিয়া গৰম মছলা সকলোখিনি দি এতিয়া মই কুকাৰত হুইচেল মাৰিম চাব যাতে পানী বেছি নিদিব অলপ কম পৰিমাণৰ দিব লাগিব আন্দাজ মতে দিব নহ'লে আমাৰ এইখিনি যিখিনি আমি পিটিকিম সেইখিনি ভাল নহ'ব পেলপেলীয়া হৈ যাব সেইবাবে মই আৰু গোটা মছলাখিনি উলিয়াই লৈছোঁ এতিয়া চাই থাকিব মই ইয়াত বাইণ্ডিংটো ভাল হ'বৰ কাৰণে এটা কণী দি দিছোঁ কণী দি সানি পিছত হাতত অকণমান তেল লৈ মই কাবাবৰ শ্বেপ দিম এতিয়া আৰু এখন প্লেটতো মই অলপ হেৰি কৰি থৈছোঁ এই কৰ্ণফ্লৰ লগাই থৈছোঁ আৰু ইয়াতে এতিয়া শ্বেপ দি তাত থৈ দিম এয়া দেখিছেনে মোৰ চিকেন কাবাব হৈ গ'ল আৰু এনেকৈ মই বনাই ল'লোঁ আৰু এয়া বগা বগাবোৰ দেখিছেনে সেয়া হ'ল কৰ্ণফ্লৰ মই কৰ্ণফ্লৰ দিলে খুবেই ভাল পাওঁ খাই অকণমান মচমচীয়া হয় বাবে কিন্তু ভিতৰত মই আজি নাই দিয়া কিন্তু ওপৰতে এয়া দি থ'লোঁ যদি মই অলপ পিছত এয়া এতিয়া ভাজিলে হৈ যাব ডিপ ফ্ৰাই কৰি দিম আৰু খাব পৰা হৈ যাব তেতিয়াহ'লে আপোনালোকেও বনাই চাবচোন আৰু খাই কেনেকুৱা লাগে মোক জনাবলৈ নাপাহৰিব কিয়নো মই ঘৰত যিটোৱে বনাওঁ সেইটোৱে আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰোঁ মই যেনেদৰে বনাইছোঁ হয়তো আনে তেনেকৈ নবনাবও পাৰে কিন্তু মই বনোৱা ধৰণেহে আপোনালোকক দেখুৱালোঁ গতিকে আপোনালোকেও বনাব আৰু ইয়াতকৈ যদি ভাল ধৰণে বনায় বা বেলেগ ৰেচিপি আছে তেতিয়াহ'লে মোকো দিব পাৰিব তেতিয়াহ'লে আজিলৈ আহোঁ